আজি পহিলা বহাগ, ৰঙালীৰ ৰঙত ৰঙীন হৈ পৰিছে উজনি নামনি। ৰাজ্যৰ প্ৰতিটো প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুৰ ব্যাপক উৎসাহ। পৰম্পৰাগত সাজপাৰেৰে জাক জাক ঢুলীয়া নাচনীৰ নাচোনৰ তালে তালে ৰঙীন হৈ পৰিছে সামগ্ৰিক পৰিৱেশ। প্ৰথম বহাগৰ দিনাই নামঘৰত সামূহিকভাৱে নাম কীৰ্তনেৰে ৰাইজে আৰম্ভ কৰিলে অসমীয়া নৱবৰ্ষৰ। এটা মাহৰ আগৰ পৰাই তাঁতশালত ব্যস্ত হৈ থকা অসমী জীয়ৰী বোৱাৰীয়ে আপোনজনক যাচিলে হেঁপাহৰ বিহুৱান। পুৱাতে সকলোৱে আশীৰ্বাদ ললে জ্যেষ্ঠজনৰ। আখলত যুগুতাই থোৱা চিৰা পিঠা সান্দহ দৈৰে পহিলা বহাগৰ দিনা ঘৰলৈ অহা অতিথিক শুশ্ৰূষা কৰিলে প্ৰতিঘৰ অসমীয়াই। ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা গ'ল পৰম্পৰাগত সেন কোনোৱাৰ যুঁজ, মহ যুঁজ, কণী যুঁজ। আনহাতে সত্ৰ নগৰীৰ মাজুলীতো পহিলা বহাগত শ শ বছৰীয়া ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰি মাজুলীৰ শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰত পুৱাই পালন কৰিলে বোকা বিহু। উল্লেখযোগ্য যে সত্ৰৰ বৈষ্ণৱসকল একত্ৰিত হৈ পালন কৰে এই বোকা বিহু। লোকবিশ্বাস অনুসৰি ইয়াৰ জৰিয়তে বৈষ্ণৱসকলৰ মাজত ভাতৃত্ববোধ, মৰম স্নেহ, একতাৰ নিবিড় সম্পৰ্ক গঢ়ি উঠে আৰু চৰ্মৰোগ নিৰাময় হয়। আনহাতে গৰু বিহুৰ নিশাৰ পৰাই ৰাজ্যৰ ঠায়ে ঠায়ে আৰম্ভ হ'ল হুঁচৰি। এনেদৰেই এতিয়া ৰঙালী ৰঙত ৰঙীন হৈ পৰিছে অসমৰ আকাশ বতাহ। যুগ যুগান্তৰ ধৰি অসমীয়া জাতিৰ অস্তিত্বক এক সুকীয়া মাত্ৰা প্ৰদান কৰি আহিছে অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুটিয়ে। বিহুৰ শুভক্ষণত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পৰিয়ালেও সমগ্ৰ অসমবাসীলৈ যাচিছো আন্তৰিক শুভেচ্ছা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ এইটিন, অসম নৰ্থ ইষ্ট।